মৰ্নিং এভৰিওৱান, আজি ৰাতিপুৱাই ৰাতিপুৱাই ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ আৰু এতিয়া গাখীৰ চেকি আছোঁ। গাখীৰ দিওঁতে হয়তো চেকিয়ে দিয়ে, কিন্তু তথাপি আৰু নিজে চেকি লোৱাটো ভাল বুলি মই ভাবোঁ। আৰু গাখীৰখিনি গৰম কৰি ল'লোঁ কাৰণ আজি খাবলৈ লৈছোঁ গাখীৰ আৰু চিৰা, যিটো মই একদমেই ভাল নাপাওঁ। কিন্তু অন্যদিনাখন ৰুটি ভাজি খাওঁ আৰু গেষ্ট্ৰিকৰ বহুত বেছি প্ৰব্লেম হৈ আছে, যাৰ কাৰণে মই ভাবিলোঁ যে ৰুটি ভাজি খালে বেছি হ'ব পাৰে। সেইটোৰ কাৰণে বেয়া পালেও গাখীৰ চিৰাকে লৈছোঁ আজি, আৰু চেনি তেনি একো লোৱা নাই কাৰণ কল আছে, গাখীৰ চিৰা আৰু কল। এতিয়া খাই দিওঁ, তো তাৰপিছত আপোনালোকক লগ পাই আছোঁ, তেন্তে চাই থাকিব। হাই এভৰিওৱান, আৰু মই অলপ ষ্টাইল কৰি আছোঁ, মানে অলপ যাব ওলাইছোঁ ক'ৰবাত, তো লিপষ্টিক আৰু লিপষ্টিকটো মানে কি, মাস্ক পিন্ধিলে লিপষ্টিক নল'লেও হয়, দেখাই নাপায় কোনেও, কিন্তু অভ্যাস, কাপোৰ চাপোৰ পিন্ধি লওঁ, ৰেডি হৈ লওঁ, তাৰপিছত লাহে লাহে গম পাব মই ক'ত যাম। তো চাই থাকক দেই। মই ৰেডি আৰু এইটো পিন্ধিছোঁ, এতিয়া যাওঁ। আৰু মাস্কখন ল'ব আছে, চেণ্ডেল পিন্ধিব আছে, তো বলক মোৰ লগত আৰু ক'ত যাম কি কথা মই দেখাই আছোঁ আপোনালোকে। যাবৰ কাৰণে পূৰা ৰেডি, মাস্ক চাক্স লৈ লৈছোঁ আৰু লগতে আপোনালোককো লৈ যাম মই য'ত যাওঁ। আৰু এতিয়া গৈ থাকোঁ নে কি কয়? আৰু মই ৰৈ আছোঁ কুৰকুৰি অহালৈ, কাৰণ মই কুৰকুৰিত যাম। আৰু কুৰকুৰি মানে বুজি পাইছে নহয়, কুৰকুৰি মানে ই ৰিক্সা, তো মই কুৰকুৰি বুলি কওঁ আৰু মই কুৰকুৰিত উঠি খুব ভাল পাওঁ, তেন্তে গৈ থাকোঁ। আৰু আহি পালোঁ মোৰ গন্তব্যস্থান, ধৰিব পাৰিছে নহয়, মই আহিছোঁ নাৰ্চাৰীত ফুল কেইজোপামান ল'বৰ কাৰণে। আৰু আজি বহুত বতাহ দি আছে, আৰু চাওকচোন কিমান ধৰণৰ ফুল আছে, চব ল'ব মন যায়, ইমান ধুনীয়া ধুনীয়া ফুল আছে। আৰু গোটেইবিলাক ফুলৰ মইতো নাম নাজানোৱেই, গোলাপ আছে, বহুত ধৰণৰ গোলাপ আছে, চাওঁ এতিয়া কি কি লওঁ। আৰু আপোনালোকেও চাই থাকক। মই আৰু মোৰ ফুল ঘৰলৈ গৈ আছোঁ কুৰকুৰিত উঠি। কাৰণ বাহিৰৰ পৰা আহিলে মোৰ গা ধোৱা অভ্যাস, যিমানেই দূৰত যাওঁ বা ওচৰত যাওঁ বুলি কথা নাই, মই ৰাতি হ'লেও গাটো ধুই পেলাওঁ, ভাল লাগে তেতিয়া, ফ্ৰেছ ফ্ৰেছ লাগে। তো আহি গা পা ধুলোঁ আৰু ফুলবিলাক তেনেকৈয়ে আছে, মই সেইবিলাক এতিয়া ৰোৱা নাই। আৰু এতিয়া ৰ'দ দিছে যিহেতু, এতিয়া ৰুলে হয়তো
বেয়াও হব পাৰে, গতিকে সেইখিনি ৰুব আছে ভালকে টাবত। আৰু পিছত মই এদিন আপোনালোকক মই কি কি ফুল আছে সেইখিনিৰো এটা ভিডিঅ' বনাই পেলাই দেখাম। তেন্তে বহুত বেছি কালেকশ্যন নাই তথাপি দেখাম। আৰু আগতে কেইদিনমান আগতে শিল বৰষুণ আহিছিলে, তো তেতিয়াও বহুখিনি ফুল মানে বেয়া হৈ গ'ল। চ' এতিয়া এইখিনিও ভালকে টাবত ৰুই লওঁ আৰু তাৰপিছত আপোনালোকক মই দেখাম গোটেইখিনি এদিন ভিডিঅ' কৰি, এটা ভিডিঅ' কৰি। আৰু এতিয়া ভাত পানী হৈছে, ভাত পানী খাওঁ। আৰু পাৰ্চেল এটা আহি আছে, চ' সেইটো পাৰ্চেলটো মই আপোনালোকক দেখাম কি আছে কি আনিছোঁ, আৰু আনবক্সিং কৰি দেখাম। আজি ফাৰ্ষ্ট টাইম কৰিম, আগতে কেতিয়াও আনবক্সিঙৰ ভিডিঅ' কৰা নাই। তো চাই থাকিব ভিডিঅ'টো, আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। লগতে যদি ভাল পায় লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে, ভাল পাইছে নে বেয়া পাইছে। আৰু যদি চেনেলটোত নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। এতিয়া ভাত চাত খাই লওঁ আৰু তাৰপিছত মই আপোনালোকক পাৰ্চেলটো দেখাম কি আছে, তেন্তে আগলৈ চাই থাকিব। তো ফাইনেলি ফ্লিপকাৰ্টৰ পৰা মোৰ পাৰ্চেলটো আহি গ'ল আৰু এতিয়া এইটো আনবক্সিং কৰিম একেলগে আপোনালোকৰ লগত। কেচিখন লৈ আহিলোঁ আৰু এতিয়া এইটো আনবক্সিং কৰিম। আপোনালোকে ধৰিব পাৰিছেনে এইটোৰ ভিতৰত কি থাকিব পাৰে? আৰু এতিয়াই গম পাই যাব কি আছে। এইয়া এইটো হৈছে এটা ষ্টৰেজ বক্স, আৰু যিটো মই বহুদিনৰ পৰা ল'ম ল'ম বুলি ভাবি আছিলোঁ আৰু আজি ফাইনেলি আহি গ'ল। আৰু এইখিনি হয়তো ষ্টেণ্ড হ'ব পাৰে। এইটো এতিয়া ফিটিং কৰিম আৰু তাৰপিছত আপোনালোকক দেখাই আছোঁ। এইটো পাঁচটাৰ ছেট হয়, পাঁচটা বক্স আছে আৰু কালাৰকেইটাও বেয়া লগা নাই, ভালেই লাগিছে। ফিটিং হৈ গ'ল আৰু এতিয়া ইয়াতে বক্সকেইটা সোমাই দিলে হৈ গ'ল। এখন হাতেৰে ভিডিঅ' কৰা বহুত বেছি দিগদাৰ হয়, মানে এখন হাতত ফোনটো আৰু এখন হাতেৰে কামবিলাক কৰি থাকিব লাগে, চ' বহুত বেছি দিগদাৰ হৈ যায়। এতিয়া যদি কোনোবা এজন কেমেৰাটো ধৰি থকাত মানুহ থাকে তেতিয়াহ'লে ভাল হয়, কিন্তু মোৰ যে নাই গতিকে এনেকৈয়ে কৰিব লাগিব। আৰু স্পেচ বহুখিনি আছে বক্সকেইটাত, বহুখিনি বস্তুৱে ধৰিব। এয়া চাওক, মই বহুদিনৰ পৰা ভাবি আছিলোঁ এইটো আনিম বুলি, কিন্তু ভাবিছিলোঁ কেনেকুৱা বা আহে, কিন্তু ভালেই আহিছে। আৰু ওপৰতো কিবাকিবি ৰাখি দিব পাৰি, কোনোবাই যদি ভাবি আছে এইটো ল'ম বুলি তেতিয়াহ'লে ল'ব পাৰিব। আৰু আপোনালোকৰ সুবিধা হ'ব বুলিয়ে মই ভিডিঅ'টো কৰিলোঁ। তো আজিলৈ ইমানেই, লগ পাম অন্য এটি ভিডিঅ'ত। বাই বাই।